ছাত্র ছাত্রীসকল, আমি আলোচনা কৰি আছিলো কোঅৰ্ডিনেট জ্যামিতি। কোঅৰ্ডিনেট জ্যামিতি আজি মই তোমালোকলে আনিছো ত্ৰিভুজৰ কালি। ত্ৰিভুজৰ কালিটো কেনেকে মন ৰাখিব পাৰি সূত্ৰটো একদম শর্ট ট্ৰিক্স তোমালোকক দেখাই দিম। চাবা, আমি আলোচনা কৰি আছিলো সপ্তম অধ্যায় স্থানাঙ্ক জ্যামিতি, কোঅৰ্ডিনেট জ্যামিতি। কোঅৰ্ডিনেট জ্যামিতি তাত মই এটা ত্ৰিভুজৰ কালি, ত্ৰিভুজৰ কালিটো কেনেকে উলিয়ায়, একদম আৰু ত্ৰিভুজৰ কালি কেনেকে উলিয়াব লাগে আৰু ফৰ্মুলাটো যিটো দিয়া আছে কেনেকে মুখস্থ ৰাখিব লাগে তাক তোমালোকক দেখাম। চাবা, একদম সহজ বুদ্ধিটো দেখাম। ধৰা হ'ল এ বি চি ত্ৰিভুজ, আমাৰ ত্ৰিভুজ এইটো এ বি চি। এ বিন্দুটো দিয়া আছে, এ শিখ বিন্দুটো দিয়া আছে তোমালোকৰ এক্স ওৱান ৱাই ওৱান, বিটো দিয়া আছে এক্স টু ৱাই টু, চিটো দিয়া আছে এক্স থ্ৰী ৱাই থ্ৰী। আমি ধৰি ল'লোঁ ধৰা হ'ল যে এ বি চি ত্ৰিভুজৰ শিখ বিন্দু এটা কমে এ বি চি এক্স ওৱান ৱাই ওৱান, বি এক্স টু ৱাই টু, চি ৱাই থ্ৰী। বিন্দু তিনিটাৰে গঠিত ত্ৰিভুজটো কালি কি হ'ব, ত্ৰিভুজটো কালি এইটো ফৰ্মুলাৰ মুখস্থ ৰাখিব লাগিব তোমালোকে। মুখস্থ ৰাখোঁতে কিমান কেনেকৈ মুখস্থ ৰাখিব, মুখস্থ ৰাখোঁতে বহুত টাইম লাগিব, কেতিয়াবা পৰীক্ষা লিখোঁতে খেলি মেলি হৈ যাব পাৰে। ইয়াৰ এটা তোমালোকক মই শ্বৰ্ট বুদ্ধি দেখাই দিম। বুদ্ধিটো চাবা তোমালোকে কেনেকৈ মনত ৰাখিব লাগে। ইয়াত যিহেতু ওৱান টু থ্ৰী আছে তোমালোকে এই নাম্বাৰকেইটা গণতি কৰি দিব। ওৱান টু থ্ৰী, ওৱান টু থ্ৰী লিখি ল'লা, লিখি লোৱাৰ পিছত আমাৰ তিনিটা আছে যিহেতু এক্স আৰু ৱাই আছে, এক্স আৰু ৱাই। এতিয়া কি হ'ল, কেনেকৈ মনত ৰাখিবা ত্ৰিভুজৰ কালি বুলি ক'লে তোমালোকে আগতে এনেকৈ পাই আহিছা হাফ ইনটু বেছ ইনটু গুণিপূৰণ উন্নতি, হাফ ইনটু ইয়াতো আছে, হাফটো লাগিবই, এটা ব্ৰেকেট দিব লাগিব। এক্স ওৱান তিনিটাই হয়, এক্স ওৱান এক্স টু এক্স থ্ৰী। এক্স ওৱান বুলি ক'লে কি হোৱা, কি হ'ব তোমালোকে এক্স ওৱান যেতিয়া দিবা, এক্স ওৱান দি দিয়াৰ লগে লগে তোমাৰ কিমান থাকিলে দুই আৰু তিনি, সেইটো ৱাই টু মাইনাছ ৱাই থ্ৰী, ৱাই টু মাইনাছ ৱাই থ্ৰী। এক্স টু বুলি কৈ দিয়াৰ লগে লগে এক্স টু, এক্স টু ধৰাৰ লগে লগে থ্ৰী মাইনাছ ওৱান, ৱাই থ্ৰী মাইনাছ ৱাই ওৱান। এক্স থ্ৰীলৈ গুচি গ'লে ৱাই ওৱান মাইনাছ ৱাই টু, এনেকৈ মনত ৰাখিব লাগিব। এই তিনিটা পাই তোমালোকে গোটেই বস্তুবোৰ মনত ৰাখিব পাৰিব। একদম সহজ, মই আকৌ এবাৰ লেখা দিয়া দেখি দেখাইছোঁ তোমালোকৰ। চাবা, এক্স ওৱান, এক্স ওৱান বুলি ক'লে কিমান ওলালে তোমাৰ, এক্স ওৱান ৱাই টু মাইনাছ ৱাই টু মাইনাছ ৱাই থ্ৰী প্লাছ এক্স টু, এক্স টু বুলি ক'লে দুইটো গুচি গ'ল, এইফালৰ পৰা আৰম্ভ কৰিব, এইফালৰ পৰা ষ্টাৰ্টিং কৰিব লাগিব, এইফালৰ পৰা ঘূৰিব তাৰমানে থ্ৰী ৱাই থ্ৰী মাইনাছ ৱাই ওৱান প্লাছ এক্স থ্ৰী, এক্স থ্ৰী গুচি যোৱাৰ লগে লগে ৱাই ওৱান মাইনাছ ৱাই টু। সেইটো একেবাৰে সহজ বুদ্ধিটো, পাহৰি নোযোৱা আৰু মুখস্থ কৰি থাকিব নালাগে এই বস্তুটো মনত ৰাখিবলৈ। চাবা টেকনিকটো আজি এইটো, তাৰ কাৰণে তোমালোকক মই তিনিটা দুটা কুৱেশ্যন লৈ আহিছোঁ। এটা এক নম্বৰ কুৱেশ্যনটো আছে কি, ত্ৰিভুজৰ কালি নিৰ্ণয় কৰা যাৰ শিখ বিন্দুবোৰ কমে দিয়া আছে তোমালোকৰ টু থ্ৰী মাইনাছ ওৱান জিৰ' টু কমা মাইনাছ ফ'ৰ, এই তিনিটাৰ পৰা তোমালোকে কি উলিয়াব লাগে, শিখ বিন্দুবোৰ উলিয়াব লাগে। শিখ বিন্দুবোৰ কেনেকৈ উলিয়াব, আমি ধৰি ল'লোঁ যে ধৰা হ'ল কি এ বি চি ত্ৰিভুজৰ শিখ বিন্দুবোৰ, শিখ বিন্দুবোৰ কি কি, শিখ বিন্দুবোৰ ধৰি ল'লোঁ তোমালোকৰ টু এ বিন্দুটো ধৰি ল'লোঁ, টু থ্ৰী বি বিন্দুটো ধৰি ল'লোঁ, মাইনাছ ওৱান জিৰ' চিটো ধৰি ল'লোঁ, টু মাইনাছ ফ'ৰ। এতিয়া ত্ৰিভুজৰ কালি, ত্ৰিভুজৰ কালি বুলি ক'লে তোমালোকৰ ফৰ্মুলাটো ক'লোৱেই কেনেকৈ মুখস্থ ৰাখিব লাগে এইটো। এতিয়া তোমালোকৰ এইটো হ'ব কি এক্স ওৱান, নোৱাৰিলে তোমালোকে লিখি ল'বা কিনাৰ সুবিধা হয়, এক্স ওৱান ইজুকেল টু দুই, ৱাই ওৱান ইজুকেল টু থ্ৰী, এক্স টু ইজুকেল টু মাইনাছ ওৱান, ৱাই টু ইজুকেল টু জিৰ', এক্স থ্ৰী ইজুকেল টু চি ভেলু টু, আৰু ৱাই থ্ৰী ইজুকেল টু মাইনাছ ফ'ৰ। এই তোমালোকে এইকেইটা লিখি ল'লোঁ, লিখি লোৱাৰ পিছত আমি কি কৰিম, ইয়াত মানখিনি বঢ়াই দিম, বঢ়াই দিম হাফ। এক্স ওৱানৰ মানটো কিমান আছে তোমালোকৰ দুই হৈ গ'ল, ৱাই টু, ৱাই টু মানটো কিমান আছে তোমালোকৰ জিৰ', ৱাই থ্ৰী, ৱাই থ্ৰীটো কিমান আছে মাইনাছ আছে, মাইনাছে মাইনছে প্লাছ ফ'ৰ প্লাছ এক্স টু, এক্স টু মান কিমান আছে তোমালোকৰ মাইনাছ ওৱান, সেইটো দি দিব পাৰা। ৱাই থ্ৰী, ৱাই থ্ৰী বুলি ক'লে মাইনাছ ফ'ৰ, ৱাই ওৱান, ৱাই ওৱান বুলি ক'লে থ্ৰী, এক্স থ্ৰী টু, ৱাই ওৱান, ৱাই ওৱান থ্ৰী, ৱাই টু জিৰ'। এতিয়া কি হ'ল তোমালোকৰ টু, এইটো প্লাছ মাইনাছ কৰি ল'বা, টু ইনটু ফ'ৰ প্লাছে মাইনাছে মাইনাছ মাইনাছ ওৱানটো কাম নাই, গতিকে কিমান আহিলে তোমাৰ মাইনাছে মাইনছে প্লাছ কৰিব লাগিব মাইনাছ ছেভেন, প্লাছ জিৰ' আহিলে টু ইনটু থ্ৰী, গতিকে কিমান আহিলে তোমালোকৰ টু এইট মাইনছে মাইনছে প্লাছ ছেভেন প্লাছ ছিক্স আহিলে কিমান হ'লগৈ তোমালোকৰ
हाफ इंटू पंद्रह ट्वेंटी वन बै टू तुम डिवाइड कर दुरा टेन पॉइंट फाइव टेन पॉइंट फाइव पाल लगे हो गल तुम लोग मानखिन इनके बहाय दिबा बहाय दियार लगे तुम लोग ये मुखस्थ रख लगे इतना लास्ट पाल आम कि लिखीम जी त्रिभुज काली उलिया कैसे गए आम लिखी दूँ आंसर तो त्रिभुज काली त्रिभुज काली गल पाल आम टेन पॉइंट फाइव से सेंटीमिटार ना मिटार ना गति के लिखीम वर्ग एक यह गल तुम लोग ये सबा तुम लोग एनेक कबाटाओ आज कर सबा इार पास तुम लोगों जदि ए जुगेलो सेवेन कमा माइनास टू बी जुगेलो फाइव कमा वन सी जुगेलो थ्री कमा के बिंदु कटा एक रेखीय है तेज के मान निर्णय कर एक रेखी हम आम जानव लगे एट सत्र मन रख लगे एक रेखी हम कि सत्र मन रख लगे तुम लोग त्रिभुज काली तो सदा कि हम जिरो त्रिभुज काली तो सदा जिरो हम सभी बस मन रख लगे तुम लोग त्रिभुज काली तो जिरो जिरो हो जाए आम बिंदुक दिया त्रिभुज काली तो जीत हो गए रख त्रिभुज काली धरी लम इतना धरा हम इत की आम नम्बर तो कारण कैसो इतना धरी ललो एक्स वन इजुकेल तुम क्या पाल एक्स वन इजुकेल तो सेवेन वाई वन इजुकेल तो माइनास टू एक्स टू वाई टू फाइव वन एक्स थ्री वाई थ्री एक्स थ्री थ्री वाई थ्री इजुकेल तो के आम यू पाई गलो इतना पाई जो पीछे आम आज बिंदु क्या एक रेखीय एक रेखीय हर लगे आम एट सत्र लिखीम सत्र तो कि लिखीम आम प्रदत्त बिंदु क्या एक रेखीय प्रदत्त बिंदु क्या एक रेखीय एक रेखीय गति के ये बिंदु कटार गठित त्रिभुज खाली शून्य अर्थात आम कि लिखीम त्रिभुज जी फर्मुला तुम लोग लिख लो मैं आपको देखा दी एक्स वन कले वाई टू माइनास वाई थ्री मुखस्थ लिख पारा एक्स थ्री मुखस्थ रख ना एक्स टू एक्स वन आक्स टू टू अहर लगे थ्री और वन आ वाई थ्री माइनास वाई वन एक्स थ्री आगे वाई वन माइनास वाई टू मन रखा इकुअल टू जिरो इम्प्लाई जा गल इकुअल टू जिरो इतना तुम लोग मानखिल पढ़ा एक्स वन मान कि तुम लोग सेवेन वाई टू मान वन वाई थ्री मान के प्लास एक्स कि एक्स टू मान आज फाइव वाई थ्री के वाई वन आज माइनास टू माइनासे माइनासे प्लास टू एक्स थ्री थ्री वाई वन मान आज माइनास टू वाई टू वन दिस इज गिलो ए पार्ट तो जी जिरो आस गए यू इंटू आस गुजी गए जिरो गए हाफ तो अटोमेटिकली केसिलिंग केसिलिंग तुम लोग तुम लोग ब्रेकेट तो ब्रेक कर दिया सेवेन माइनास सेवेन के प्लास फाइव के प्लास टेन माइनास टू माइनास वन माइनास थ्री प्लासे माइनस माइनास नाइन दिस इज इक्वल टू जिरो ये थे आम कई माइनास सेवेन के प्लास फाइव के डाउन तो माइनास आसे माइनास टूस के टेन माइनास नाइन वन सेवेन प्लास वन प्लास एट दिस इज इक्वल टू जिरो गए माइनास टूस के माइनास एट माइनास माइनास केनसेलिंग के इज इक्वल टू एट बै टू दिस इकुअल इकुअल तुम लाले इकुअल फोर के मान तो कि लाले तुम लोग उलियां कैसे जदि ए जुगेल इन बी जुगेल बिंदु कटार एक रेखी है तेज के मान निर्णय कर आन्सार तो कि तुम के इजुकेल टू फोर आन्सार कि लाले तुम लोग के इजुकेल टू
অ' ত্ৰিভুজৰ কালি এই ত্ৰিভুজটো কালি উলিয়াবলৈ যাওঁতে তোমালোকে এটা কথা মনত ৰাখিব লাগিব, এই ফৰ্মুলাটো মেইন মুখস্থ ৰাখিবই লাগিব ত্ৰিভুজৰ কালি। সেইটোৱে মই বাৰ কৰি কৈছোঁ যে ওৱান, আকৌ এবাৰ কৈ দিছোঁ তোমালোকক, ওৱান থাকিলে টু থ্ৰী হ'ব, টু থাকিলে থ্ৰী ওৱান, থ্ৰী থাকিলে ওৱান টু থ্ৰী, এইটো লিখি ল'বা আৰু এইফালে লিখি ল'বা ওৱান এটা টেনচন, এই বস্তুটো কৰিবলৈ যাব। এইটো প্ৰায় তোমালোকে ফৰ্মুলাটো পায় আকৌ বেলেগ বেলেগ অংক তোমালোকৰ আছে এক্সাৰচাইজটোত কেনেকৈ কেনেকৈ কৰিবা, যে যদি বোলে চতুৰ্ভুজৰ দিলে বোলে এতিয়া চতুৰ্ভুজ এটা দিলে বোলে চতুৰ্ভুজৰ চাৰিটা বিন্দু দিলে বোলে তোমালোকৰ এ বি চি ডি দিয়া চতুৰ্ভুজৰ কালি উলিয়াব লাগে। কিন্তু ইয়াত তোমালোকে পাইছে ত্ৰিভুজৰ কালি পাই চতুৰ্ভুজৰ কালি উলিয়াবা, কেনেকৈ চতুৰ্ভুজৰ কালিটো উলিয়াবা, ত্ৰিভুজৰ কালিটো পাই চতুৰ্ভুজৰ কালি, তোমালোকে কি কৰিব লাগিব এই পাৰ্টটো তোমালোকে এনেকৈ ভাগ কৰি ল'ব লাগিব। ভাগ কৰি ল'ব লাগিলে এ বি চি ত্ৰিভুজৰ কালিটো উলিয়াব লাগিব, প্ৰথমতে কালিটো উলিয়াব লাগিব কি এ বি চি ত্ৰিভুজৰ কালি উলিয়াব লাগিব, নেক্সট উলিয়াব লাগিব কিমান তোমালোকৰ এ ডি চি ত্ৰিভুজৰ কালিটো উলিয়াব লাগিব, লাষ্টত চতুৰ্ভুজৰ কালি বুলি লিখি চতুৰ্ভুজটো কালি বুলি লিখি এ ত্ৰিভুজ এ ত্ৰিভুজ এ বি চি কালি এ বি চি কালি কালি প্লাছ ত্ৰিভুজ এ ডি চি কালি এ ডি চি কালি কি কৰিব লাগিব প্লাছ কৰিব লাগিব। এইটোকে যদি তোমালোকে এনেকৈ নকৰি বোলে কোনোবা এটা ষ্টুডেণ্টে এনেকৈ কৰিলে এনেকৈ কৰিলেও হ'ব, আনচাৰটো একে বোলে বচাবা, এনেকৈ বোলে মই ভাগ নকৰোঁ বোলে এনেকৈ ভাগ কৰি ল'লোঁ বোলে ৰাত টাইমটো, মই প্ৰথমতে বোলে এ বি ডি উলিয়াই ল'লোঁ, এইটো বোলে মই কি উলিয়াই ল'লোঁ এ বি ডি উলিয়াই ল'লোঁ, তাৰপিছত মই কি উলিয়ালোঁ বোলে বি চি ডি ত্ৰিভুজৰ কালিটো উলিয়ালোঁ, উলিয়ালোঁ দুইটা যোগ কৰিলা। কিন্তু ইয়াত এ বি চিত যিটো ওলাব আৰু এ ডি চিত যিটো ওলাব দুইটা বেলেগ বেলেগ ওলাব, দুইটা বেলেগ বেলেগ ওলাব কিন্তু আনচাৰটো একেই ওলাব। গতিকে তোমালোকে এইফালে পাৰ্ট ভাগ কৰা নাই এইফালে ভাগ কৰা নিজৰ কথা, কিন্তু দুইভাগে ডাইৰেক্ট চতুৰ্ভুজৰ কালি বুলি ইয়াৰ পৰা উলিয়াব নোৱাৰিবা, তাৰমানে ত্ৰিভুজৰ কালিটোৱে উলিয়াব লাগিব। ত্ৰিভুজৰ কালিটোৱে উলিয়াই গৈ এতিয়া প্ৰথম কথা হ'ল তোমালোকে কি এই অংকটো ত্ৰিভুজৰ কালি উলিয়াবলৈ যাওঁতে বা চতুৰ্ভুজৰ কালি উলিয়াবলৈ যাওঁতে প্ৰথম কথাটো হ'ল কি তোমালোকৰ যিটো ফৰ্মুলা আছে যে ত্ৰিভুজৰ কালি উলিওৱা যিটো সূত্ৰ এই সূত্ৰটো তোমালোকে মনত ৰাখিব লাগিব। মনত ৰাখিবলৈ তোমালোকক মই এটা বুদ্ধিটো দি দিলোঁ, এই বুদ্ধিটো প্ৰয়োগ কৰিবা, অতি সোনকালে তোমালোকে তাত থকা কিতাপত থকা যিখিনি অংক গোটেইখিনি কৰিবা, পৰীক্ষা পাৰি পায়